graduate or jibilak student girl student porhe ji khokole mtech mcom ma msc university porhi ase teoluk ghoror pra oha jua university goi olopman sa khua okonman deutak makok hokah diar babe ami teoluk proti mahot 1000 taka koi diar এটা আসনি আমি আরম্ভ করিব খুজিছো বছৰটো দুমা বন্ধ থাকে গটিকে 10 মাহৰ 10000 টকা আমি কিছুদিনৰ ভিতৰতে হাতত তুলি দিব খুজিছো মই অসমৰ শিক্ষা বিভাগে অহা সপ্তাহৰ ভিতৰত এটা পোর্টেল আৰম্ভ কৰিব এই পোর্টেলত পোষ্ট গ্ৰেজুয়েটত পঢ়ি থকা সকলো ছাত্ৰীকে আবেদন কৰিবলৈ আহ্বান জনাম পিছত মুক কয় স্যার মই নাপালো আমি হদাই পৃথিবীত কি হৈছো কি কৰিছো আমাৰ কান আৰু চকু আমি তাত নিয়োগ কৰি ৰাখিব লাগিব আজি মই ৰাজহুৱাভাৱে কৈছো যে পোর্টেলত আবেদন কৰিলে পাব দুদিন পিছত কোনোবা ছাত্ৰী আবেদন নকৰিব তাৰ পিছত কব স্যার মই নাপালো অজ্ঞানী আমি নহয় কিন্তু অমনোযোগিতাই আমাক অজ্ঞানীলৈ রূপান্তর করে মই অসমৰ পোষ্ট গ্ৰেজুয়েটত পঢ়া ছাত্ৰীসকলক অনুৰোধ কৰিম যে অমনোযোগিতাৰ পৰিৱৰ্তে আপোনালোকে অত্যন্ত মনোযোগেৰে পোর্টেলত আবেদন কৰক আপোনালোকে এই 10000 টকা প্ৰতি মাহত 1000 হিচাপত লাভ কৰিব পোষ্ট গ্ৰেজুয়েটত যিবিলাক ষ্টুডেণ্ট গার্ল ষ্টুডেণ্ট পঢ়ে যি সকলে এমটেক এম MCOM, MA, MSC, University পঢ়ি আছে তেওঁলোকক ঘৰৰ পৰা অহা যোৱা ইউনিভাৰ্চিটিত গৈ অলপমান চাহ খোৱা অকণমান দেউতাক মাকক সকাহ দিয়াৰ বাবে আমি তেওঁলোকক প্ৰতি মাহত 1000 টকাকৈ দিয়াৰ এটা আঁচনি আমি আৰম্ভ কৰিব খুজিছো বছৰটো দুমাহ বন্ধ থাকে গতিকে 10 মাহৰ 10000 টকা আমি কিছুদিনৰ ভিতৰতে হাতত তুলি দিব খুজিছো মই অসমৰ শিক্ষা বিভাগে অহা সপ্তাহৰ ভিতৰত এটা পোর্টেল আৰম্ভ কৰিব এই পোর্টেলত পোষ্ট গ্ৰেজুয়েটত পঢ়ি থকা সকলো ছাত্ৰীকে আবেদন কৰিবলৈ আহ্বান জনাম পিছত মুক কয় স্যার মই নাপালো আমি হদাই পৃথিৱীত কি হৈছো কি কৰিছো আমাৰ কান আৰু চকু আমি তাত নিয়োগ কৰি ৰাখিব লাগিব আজি মই ৰাজহুৱাভাৱে কৈছো যে পোর্টেলত আবেদন কৰিলে পাব দুদিন পিছত কোনোবা ছাত্ৰী আবেদন নকৰিব তাৰ পিছত কব স্যার মই নাপালো অজ্ঞানী আমি নহয় কিন্তু অমনোযোগিতাই আমাক অজ্ঞানীলৈ ৰূপান্তর কৰে মই অসমৰ পোষ্ট গ্ৰেজুয়েটত পঢ়া ছাত্ৰীসকলক অনুৰোধ কৰিম যে অমনোযোগিতাৰ পৰিৱৰ্তে আপোনালোকে অত্যন্ত মনোযোগেৰে পোর্টেলত আবেদন কৰক।